নমস্কাৰ আজি দশম শ্ৰেণী সাধাৰণ বিজ্ঞানৰ এটা অতি প্ৰয়োজনীয় আৰু খুব ইণ্টাৰেষ্টিং এটা চেপ্তাৰ আলোচনা আগবঢ়াবলৈ আগবাঢ়িছোঁ আমি আজি আলোচনা কৰিম আমাৰ দশম শ্ৰেণী সাধাৰণ বিজ্ঞানৰ চতুৰ্থ অধ্যায় কাৰ্বন আৰু তাৰ যোগৰ সম্পৰ্কে গতিকে আমি প্ৰথমতে জানি লওঁ কাৰ্বননননো কি আৰু সকলোৱে কাৰ্বনৰ বিষয়ে জানেই কাৰ্বন যাৰ চিহ্ন চি আৰু এই কাৰ্বনৰ পৰমাণু ক্ৰমাংক হৈছে ছয় আমি পৰ্যবৃত্ত তালিকাৰ ছয় নম্বৰ মৌল বুলি ক'ব পাৰোঁ আৰু সকলোৱে জানো কাৰ্বনৰ পৰমাণু ক্ৰমাংকনো কিয় ছয় কাৰণ কাৰ্বনৰ ছটা প্ৰটোন থাকে আমি কাৰ্বনৰ নিউক্লিয়াছ যদি চাওঁ কাৰ্বনৰ নিউক্লিয়াছত ছটা প্ৰটোন পোৱা যায় আৰু যদি ছটা প্ৰটোন থাকে তেন্তে আমি জানো যে প্ৰটোনৰ সমান ইলেক্ট্ৰন থাকে গতিকে ইলেক্ট্ৰনো কাৰ্বনৰ ক্ষেত্ৰত ছটা থাকিব আৰু ছটা ইলেক্ট্ৰন যদি থাকে এই ছটা ইলেক্ট্ৰনক আমি তাৰ ইলেক্ট্ৰনীয় বিন্যাস টু ডট ফ'ৰ বুলি ক'ব পাৰোঁ অৰ্থাৎ প্ৰথম কক্ষত দুটা সোমালে তাৰ বহিতম কক্ষৰ কাৰণে চাৰিটা ইলেক্ট্ৰন থাকিব যাৰ কাৰণে ইলেক্ট্ৰনীয় বিন্যাস টু কমা ফ'ৰ বুলি আমি জানো বা টু কমা ফ'ৰ বুলি আমি অলৰেডি নৱম শ্ৰেণীত জানি আহিছোঁ এতিয়া এই দ্বিতীয় তথা বহিতম কক্ষত চাৰিটা ইলেক্ট্ৰন আছে আৰু এই বহিতম কক্ষটো জানোৱেই আমি প্ৰতিটো পৰমাণুৱে সম্পূৰ্ণ কৰিব বিচাৰে এতিয়া এই বহিতম কক্ষটো সম্পূৰ্ণ কৰিবলৈ যাওঁতে কাৰ্বনে চাৰিটা ইলেক্ট্ৰন আনৰ পৰা গ্ৰহণ কৰিব পাৰে চাৰিটা ইলেক্ট্ৰন যদি আনৰ পৰা গ্ৰহণ কৰে ফ'ৰ প্লাছ ফ'ৰ এইট টু ডট এইট হ'লেও ই সম্পূৰ্ণ হৈ পৰিব নতুবা এই বহিতম কক্ষৰ চাৰিটা ইলেক্ট্ৰন ই ত্যাগো কৰিব পাৰে আৰু ত্যাগ কৰিলেও ইয়াৰ বহিতম কক্ষটো একেবাৰে খালী হৈ তাৰ আগৰ কক্ষত দুটা ইলেক্ট্ৰনৰ দ্বাৰা পূৰ হৈ তেতিয়াও কাৰ্বন সম্পূৰ্ণ হ'ব গতিকে সেইকাৰণে আমি কওঁ যে দ্বিতীয় তথা বহিতম কক্ষত চাৰিটা ইলেক্ট্ৰন আছে আৰু বহীতম কক্ষ সম্পূৰ্ণ কৰিবলৈ চাৰিটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ কৰাৰ প্ৰয়োজনীয়তা কাৰ্বনে কিন্তু চাৰিটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ নকৰে এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু পাঠটোৰ প্ৰথমতে জানিবলগীয়া কথা কিয়নো কাৰ্বনে চাৰিটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ নকৰে এটা খুব ধুনীয়া ইণ্টাৰেষ্টিং কথা ছাত্ৰ ছাত্ৰীসকলে অকণমান কথাটো অকণমান মন দিলে কথাটো অতি সহজতে বুজিব পাৰিব গতিকে আমি চাওঁ কিয়নো চাৰিটা ইলেক্ট্ৰন কাৰ্বনে গ্ৰহণ বা ত্যাগ নকৰে এতিয়া আমি যদি ধৰি লওঁ যদি কাৰ্বনে চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰে তেন্তে কাৰ্বনৰ নিউক্লিয়াছত থকা ছটা প্ৰটনৰ বিপৰীতে দহটা ইলেক্ট্ৰন হ'ব আৰু ছটা প্ৰটনে দহটা ইলেক্ট্ৰন ধৰি যিমানটা প্ৰটন থাকে সিমানটা ইলেক্ট্ৰন থাকে কাৰণ প্ৰটন আৰু ইলেক্ট্ৰনৰ মাজত যিটো আকৰ্ষণ বল সেই আকৰ্ষণ বলটোৱে যাতে ইলেক্ট্ৰন বিলাক নোৱাৰে তাক প্ৰটন বিলাকে ধৰি থাকে ছটা বা তাৰ সলনি কেতিয়াবা সাতটা বা আঠটা হ'ব পাৰে কিন্তু এতিয়া যদি চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰে তেন্তে দহটা ইলেক্ট্ৰন থাকিব আৰু ছটা প্ৰটনে দহটা ইলেক্ট্ৰন ধৰি ৰখাটো কেতিয়াও সম্ভৱ নহয় যাৰ কাৰণে কাৰ্বনে কেতিয়াও চাৰিটা ইলেক্ট্ৰন গ্ৰহণ নকৰে তেন্তে আমি জানিলো কিয় গ্ৰহণ নকৰে গ্ৰহণ নকৰা কাৰণটো বুজিলো যে চাৰিটা ইলেক্ট্ৰন যদি গ্ৰহণ কৰে তেন্তে আগৰ আছিল ছটা ইলেক্ট্ৰন আৰু চাৰিটা গ্ৰহণ কৰিলে টুটেল হ'ব টেন ছিক্স প্লাছ ফ'ৰ টেন দহটা ইলেক্ট্ৰন আৰু ছটা প্ৰটন আছে গতিকে ছটা প্ৰটনে দহটা ইলেক্ট্ৰন ধৰি ৰাখিব নোৱাৰে অতি সহজতে ইয়াৰ উত্তৰটো আমি দিব পাৰিলো এতিয়া নেক্সট আমি যাম ই ত্যাগো কিন্তু নকৰে এতিয়া ত্যাগ কৰিলে কি হব চাওঁ আনহাতে কাৰ্বনে যদি চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰিলে তেন্তে কাৰ্বনৰ নিউক্লিয়াছত থকা ছটা প্ৰটনৰ বিপৰীতে দুটা ইলেক্ট্ৰন হ'ব গতিকে চাৰিটা যদি ওলাই যায় ছটা আছিলে ইলেক্ট্ৰন চাৰিটা গুচি গ'লে দুটা থাকিব এতিয়া ছটা প্ৰটনৰ বিপৰীতে দুটা ইলেক্ট্ৰন হ'ব যাৰ কাৰণে খুব তীব্ৰ আকৰ্ষণ বলেৰে প্ৰটন ছটাই দুইটা ইলেক্ট্ৰনক টানিব তদুপৰি চাৰিটা ইলেক্ট্ৰন আঁতৰাবলৈ বহু পৰিমাণৰ শক্তিও প্ৰয়োজন হ'ব আমি জানো গ্ৰহণ বা ত্যাগৰ ক্ষেত্ৰত এটা বা দুটা বা তিনিটালৈকে ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগৰ প্ৰক্ৰিয়া চলে কিন্তু যেতিয়া চাৰিটালৈ গুচি যায় তেন্তে আৰু বেছি পৰিমাণৰ শক্তিৰ দৰকাৰ হ'ব সেইকেইটা আঁতৰাবলৈ যাওঁতে গতিকে দুয়োটা কাৰণৰ ভিত্তিত যে চাৰিটা ত্যাগ কৰিলে ছটা প্ৰটনৰ বিপৰীতে দুটা ইলেক্ট্ৰন হ'ব আৰু চাৰিটা ইলেক্ট্ৰন আঁতৰাবলৈ বহু পৰিমাণৰ শক্তিৰ প্ৰয়োজন হ'ব যাৰ কাৰণে কাৰ্বনে চাৰিটা ইলেক্ট্ৰন ত্যাগ নকৰে এইটো এটা প্ৰশ্ন হয় পৰীক্ষাত আহিও থাকে এটা ইম্পৰ্টেণ্ট প্ৰশ্ন যে কাৰ্বনে চাৰিটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ নকৰে কিয় ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকলে খুব ধুনীয়াকৈ এই উত্তৰটো দিব পাৰিব ইলেক্ট্ৰন কিয় গ্ৰহণ নকৰে বা ত্যাগ নকৰে বুজি পাইছে বুলি ভাবিছোঁ তেন্তে কাৰ্বনে কৰিব কি আমি জানো যে বহিদম কক্ষ পূৰাবলৈ হয় গ্ৰহণ কৰে বা ত্যাগ কৰে যিমানটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ কৰে সেইটোৱে হয় যোগ্যতা আমি যোগ্যতাৰ ডেফিনেশ্যন দিওঁতে আৰু এটা পাইছিল যে গ্ৰহণ ত্যাগৰ পৰিৱৰ্ত পৰিৱৰ্তেও আৰু এটা কাম কৰে সেইটো হ'ল ভাগ বতৰা তেন্তে কাৰ্বনে তাকেই কৰিব অৰ্থাৎ কাৰ্বনে চাৰিটা ইলেক্ট্ৰনৰ ভাগ বতৰা কৰিব যি চাৰিটা তাৰ বহিতম কক্ষত আছিল সেইকেইটা ভাগ বতৰা কৰিব একেবাৰে কাকো এৰিও নিদিয়ে আৰু একেবাৰে কাৰো পৰা গ্ৰহণো কৰি নলয় ই শ্বেয়াৰ কৰিব অৰ্থাৎ ভাগ বতৰা বুলি ক'লে এনেধৰণৰ হ'ব যে একেবাৰে এৰি নিদিয়ে অৰ্থাৎ ধৰি লওঁ মই আৰু মোৰ লগৰ এজনে দোকানলৈ গ'লোঁ আৰু মোৰ হাতত সাত টকা আছে মোৰ লগৰজনৰ ওচৰত তিনি টকা আছে এতিয়া কলম এটা আমি কিনিবলৈ গ'লোঁ কলমটোৰ দাম দহ টকা এতিয়া মই যদি তেওঁৰ পৰা তিনি টকাটো লৈ পেলাই সাতে তিনিয়ে দহ টকা কৰি কলমটো লৈ লওঁ কলমটো মই আমাৰ ঘৰলৈহে লৈ আহিম যদি এনেকুৱা কৰোঁ যে সাত টকাটো মই দিলোঁ তিনি টকাটো তেওঁ দিলে সাতে তিনিয়ে দহ টকা কৰি কলমটো ল'লোঁ আৰু দুয়োটা কলম দুয়োজনে সমানেই ব্যৱহাৰ কৰি পেলাই কামখিনি কৰিলোঁ সেইটো হ'ব ভাগ বতৰা গতিকে কাৰ্বনেও তাৰ নিজৰ মাজতে হওক বা আন পৰমাণুৰ লগতে হওক কাৰ্বনে ইলেক্ট্ৰন কেতিয়াও এৰিও নিদিয়ে বা লৈও নলয় তাৰ পৰিৱৰ্তে শ্বেয়াৰ কৰিব অৰ্থাৎ ভাগ বতৰা কৰিব আজি এই ভিডিঅ'টোত এনেধৰণৰ ভাগ বতৰাবিলাকৰ কথাই আমি আলোচনা কৰিম আৰু চাৰিটা ইলেক্ট্ৰন ভাগ বতৰা কৰাৰ বাবে কাৰ্বনৰ যোগ্যতা চাৰি এতিয়া কাৰ্বনৰ বিষয়ে কৈ থাকোঁতে মই যোগ্যতা সম্পৰ্কে কোৱা নাছিলোঁ একেবাৰে শেষত ক'লো অলৰেডি জানেই ছাত্ৰ ছাত্ৰীসকলে যে কাৰ্বনৰ যোগ্যতা চাৰি আগতে গ্ৰহণ কৰা ত্যাগ কৰা সংখ্যাৰ দ্বাৰা ইলেক্ট্ৰনিক বিন্যাসৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে বুজিছিল যে ইমানটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ হোৱাৰ কাৰণে যোগ্যতা ইমান হ'ল এতিয়া জানিলে যে কাৰ্বনৰ ক্ষেত্ৰত কথাটো সুকীয়া কাৰ্বনে ভাগ বতৰা কৰিলে আৰু চাৰিটা ভাগ বতৰাৰ কাৰণে যোগ্যতা কাৰ্বনৰ চাৰি তেন্তে এইবাৰ আমি পাঠটো লৈ আমি আৰু দুটামান নতুন কথালৈ যাম এই চাৰিটা ইলেক্ট্ৰনৰ ভাগ বতৰাৰ কথা যেতিয়া আমি গম পালোঁ তেতিয়া এইবাৰ আমি কাৰ্বনৰ বান্ধনি সম্পৰ্কে চাম তে আমি জানিলোঁ যে কাৰ্বনৰ ক্ষেত্ৰত কেৱল ভাগ বতৰাই হ'ল অৰ্থাৎ ইলেক্ট্ৰনৰ ভাগ বতৰা কৰি কাৰ্বনে এক বিশেষ বান্ধনিৰ সৃষ্টি কৰে আৰু এই বান্ধনি বা বান্ধনীক কোৱা হয় সহযুজি বান্ধনি বুলি কোৱা হয় গতিকে এটা খুব ধুনীয়া প্ৰশ্ন আৰু এটা জানিবলগীয়া কথা ইয়াৰ আগৰ যিটো চেপ্তাৰ আছিল ধাতু আৰু অধাতু তাত ইলেক্ট্ৰন গ্ৰহণ ত্যাগৰ জৰিয়তে গঠন হোৱা বান্ধনি যাক আমি আয়নীয় বান্ধনি বুলি কৈছিলোঁ আগৰ চেপ্তাৰটোত আয়নীয় বান্ধনিৰ বিষয়ে জানিছিল তাত আয়নীয় যোগৰ কথা পাইছিল আৰু ইয়াত আমি গম পালোঁ যে কাৰ্বনৰ ক্ষেত্ৰত ভাগ বতৰা হ'ল গতিকে এই ভাগ বতৰাৰ জৰিয়তে যি বান্ধনিৰ সৃষ্টি হ'ব তাক আমি ক'ম সহজ যি বান্ধনি তেন্তে সহযোজি বান্ধনি কাক বোলে বুলি ক'লে আমি লিখিম যে ইলেক্ট্ৰন ভাগ বতৰাৰ দ্বাৰা গঠন হোৱা বান্ধনীক সহযোজি বান্ধনি বোলে আৰু এই সহযোজি বান্ধনিৰ প্ৰকাৰ আমি যদি প্ৰকাৰ চাবলৈ যাওঁ সহযোজি বান্ধনী মূলতঃ তিনি প্ৰকাৰৰ এক বান্ধনি ডি বান্ধী আৰু ত্ৰি বান্ধনি তেন্তে এই এক বান্ধনিনো কি হ'ব বা কেতিয়া হ'ব ডি বান্ধনি কেতিয়া হ'ব ত্ৰি বান্ধনি কেতিয়া হ'ব তাৰ সম্পৰ্কলৈ যাওঁ প্ৰথম চাম এক বান্ধনি এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰৰ দ্বাৰা গঠন হোৱা বান্ধনীক কোৱা হয় এক বান্ধনি আৰু উদাহৰণস্বৰূপে আমি হাইড্ৰজেন অনুগঠন পঢ়িম আমি যিহেতু চেপ্তাৰটো কাৰ্বনৰ ওপৰত পঢ়িছোঁ যদিও আন এনেধৰণৰ বহুত অনু আছে যিবিলাকৰ ক্ষেত্ৰত এই সহযোগী বান্ধনীৰ সৃষ্টি হয় আৰু তেনেকুৱা এটা অনু হ'ল হাইড্ৰজেন অনু দুটা হাইড্ৰজেন পৰমাণুৰ লগ লাগি এটা হাইড্ৰজেন অনু গঠন হয় আৰু এই হাইড্ৰজেন অনু গঠনত আমি এক বান্ধনি বা এক সহযোগী বান্ধনি দেখিবলৈ পাম কেনেকৈ দেখিবলৈ পাম ছাত্ৰ ছাত্ৰীসকলক দেখুৱাইছোঁ দুটা হাইড্ৰজেন পৰমাণু এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে আৰু এটা কথা ধাতু আৰু অধাতু চেপ্তাৰটোত যি পঢ়ি আহিছিল তাক অলপ মনত পেলাই ল'ব লাগিব সেয়া হ'ল ইলেক্ট্ৰন বিন্দু গঠন অৰ্থাৎ ইলেক্ট্ৰন বিন্দু গঠন আমি কেনেকৈ লিখোঁ আমি পৰমাণুটোৰ চিহ্নটো লিখোঁ আৰু তাৰ কাণতে এনেধৰণে পুৰণ চিন বা এটা ডট চিনৰ দ্বাৰা তাৰ বহিতম কক্ষৰ ইলেক্ট্ৰনটোক আমি ওল উপস্থাপন কৰোঁ এতিয়া হাইড্ৰজেনৰ আৰু বহিতম কক্ষ বুলি ক'বলৈ এটাই ইলেক্ট্ৰন যিহেতু এটাই গতিকে ইয়াত আমি এইট চিম্বলটো লিখি অকল এটা পুৰণ চিন বা ডট চিন ডট চিন দিলেই হ'ল এইটো এটা হাইড্ৰজেন পৰমাণু এইটো এটা হাইড্ৰজেন পৰমাণু এনেকৈ ৰাউণ্ড কৰি দিছোঁ পৰমাণু আকাৰটো বুজাবলৈ গতিকে এই হাইড্ৰজেন পৰমাণুটোৰ এটা ইলেক্ট্ৰন আছে এইটো হাইড্ৰজেন পৰমাণুৰ এটা ইলেক্ট্ৰন আছে বহিতম কক্ষত যদিও এটা কক্ষ আমি বুজিবৰ কাৰণে ক'ম এইটো বহিতম কক্ষ বুলি এতিয়া এই ইলেক্ট্ৰনটো যদি এই হাইড্ৰজেনক দি দিয়ে তেন্তে এই হাইড্ৰজেনৰ দুটা ইলেক্ট্ৰন ফিল আপ হৈ হাইড্ৰজেন অনুটো ই হৈ যাব কিন্তু এই হাইড্ৰজেন পৰমাণুটোৰ অস্তিত্ব থাকিব জানো ই জানো নিজেই নিজকে শেষ কৰি ইয়াক গঠন কৰিব দিব যিটো কথা কাৰ্বনৰ ক্ষেত্ৰত কৈ আহিছিল যে ভাগ বতৰা কৰিব এই হাইড্ৰজেন অনুৰ ক্ষেত্ৰতো ভাগ বতৰা হ'ব এই হাইড্ৰজেনে তাৰ ইলেক্ট্ৰনটো আগবঢ়াই দিব এইটো হাইড্ৰজেনেও তাৰ ইলেক্ট্ৰনটো আগবঢ়াই দি দুইটাৰ মাজত এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হৈ এডাল বান্ধনীৰ সৃষ্টি হ'ব আৰু ইলেক্ট্ৰন তাৰ নিজৰ বুলি ক'ব পাৰিব ইউ ইয়াৰ ইলেক্ট্ৰনটোলৈ সম্পূৰ্ণ হ'ল এইটো হাইড্ৰজেনৰ তাৰ ইলেক্ট্ৰনটোলৈ সম্পূৰ্ণ হ'ল আৰু এনেদৰে এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰৰ দ্বাৰা যি বান্ধনিৰ সৃষ্টি হ'ব এই বান্ধনীক আমি এক বান্ধনি বুলি ক'ম মানে এক বান্ধনি হাইড্ৰজেন অনু ক্ষেত্ৰত আমি ক'ব পাৰো কাৰ্বনৰ এনে বিভিন্ন আমি অনু কথা পাম যিবিলাক আমি দেখুৱাম আজিও তাত এই এক বান্ধনি ডি বান্ধী ইত্যাদিৰ আমি গঠন দেখিবলৈ পাম তেন্তে আমি দ্বিতীয় প্ৰকাৰ বান্ধনীলৈ গৈছোঁ দ্বিতীয় প্ৰকাৰ বান্ধনীৰ নাম হ'ল ডি বান্ধী তেন্তে এক বান্ধনীত যেতিয়া এইযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হ'ল তেন্তে ডি শব্দটো থকাৰ পৰা আমি গমেই পাইছোঁ কি হ'ব অৰ্থাৎ দুযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হ'ব অৰ্থাৎ দুযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰাৰ দ্বাৰা গঠন হোৱা বান্ধনীক আমি ডি বান্ধী বুলি ক'ম আৰু ডি বান্ধনিৰ কাৰণে আমি উদাহৰণ ল'ম অক্সিজেন অনু এতিয়া অক্সিজেন অনুটা অক্সিজেন পৰমাণুৰ দ্বাৰা গঠন হ'ব য'ত অক্সিজেনৰ দুযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হ'ব কেনেকৈনো হয় চাওঁ আমি প্ৰথমতে অক্সিজেনৰ ইলেক্ট্ৰনীয় ফুটচিহ্ন আমি আঁকিব লাগিব আমি জানো ইলে অক্সিজেনৰ পৰমাণু ক্ৰমাংক এইট অৰ্থাৎ আঠটা প্ৰটন আছে আৰু আঠটা প্ৰটনৰ সমান আঠটা ইলেক্ট্ৰন থাকিব আঠটা ইলেক্ট্ৰনক ভাগ কৰিলে তাৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব টু ডট ছিক্স এতিয়া যিহেতু ইয়াত ইলেক্ট্ৰন বিন্দু লিখি গঠন লিখিব লাগে বুলি কৈছোঁ ধাতু আৰু আধাটো চেপ্তাৰটোত এই সম্পৰ্কে পাই আহিছে যদি কোনো ছাত্ৰ ছাত্ৰীয়ে ধাতু আৰু আধাটোৰ সেই কথাটো পাহৰি গৈছিল সেইকাৰণেহে মই বাৰে বাৰে আগৰটোতো কৈছোঁ ইয়াতো উল্লেখ কৰিছোঁ এতিয়া আমি এতিয়া অক্সিজেনৰ ক্ষেত্ৰত গোটেই আঠটা ইলেক্ট্ৰন ইয়াত লিখি নেদেখুৱাওঁ ইলেক্ট্ৰন বিন্দু গঠনত কি দেখুৱাব লাগে বহীকক্ষৰ ইলেক্ট্ৰন দেখুৱাব লাগে গতিকে অক্সিজেনৰ বহি কক্ষ ইলেক্ট্ৰন ছটা গতিকে আমি এইটো অক্সিজেন পৰমাণু বুলি চিহ্নিত কৰিলোঁ আৰু বহী কক্ষৰ ছটা ইলেক্ট্ৰন এনেদৰে ছটা পুৰণ চিনৰ দ্বাৰা আমি উপস্থাপন কৰিলোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তাৰ ভিতৰৰ কক্ষটো দেখুৱাব নালাগে ঠিক তেনেকৈ এইটো অক্সিজেনৰ আমি ছটা ইলেক্ট্ৰন এনেদৰে উপস্থাপন কৰিলোঁ এতিয়া যদি আমাক কোনোবাই ছ'ডিয়ামৰ কথা ক'লে হয় বাৰু এটা সুকীয়া কথা লৈ মই গৈছোঁ তেন্তে ছডিয়ামৰ এঘাৰ নম্বৰ মৌল টু ডট এইট ডট ওৱান ছডিয়াম এনে লিখি এটা পুৰণ চিন বা এটা ডট চিন দিলেই হ'ল তে ইয়াত ছটা থকাৰ কাৰণে আমি ছটা ডট চিন দিলোঁ এতিয়া ইয়াকো দুটা ইলেক্ট্ৰন লাগে ইয়াকো দুটা ইলেক্ট্ৰন লাগে তেন্তে ই যদি ইয়াক দুটা ইলেক্ট্ৰন দি দিয়ে ইয়াৰ ইয়াৰ কামেই নহ'ব ইয়াৰ কাম হৈ যাব সেইকাৰণে ইহঁত দুটা পৰমাণুৱে অক্সিজেন অনুটো গঠন কৰিবলৈ যাওঁতে ভাগ বতৰা কৰিব কেনেকৈ কৰিব ইয়াৰ এই দুটা ইলেক্ট্ৰন এইটো অক্সিজেন পৰমাণুৰ আৰু এই দুটা ইলেক্ট্ৰন এইটো অক্সিজেন পৰমাণুৰ এতিয়া দুইটাই যদি এই দুটা ইলেক্ট্ৰন ইয়াক আগবঢ়াই দিয়ে বা ই ইয়াক আগবঢ়াই দিয়ে তেন্তে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই ছটা নিজা ইলেক্ট্ৰন বাকী ইয়াৰ দুটালৈ আঠটাৰ দ্বাৰা পৰিপূৰ্ণ হ'ল আৰু এইটো অক্সিজেনৰ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই ছটা তাৰ নিজা ইলেক্ট্ৰন বাকী এই দুটালৈ আঠটা ইলেক্ট্ৰনৰ দ্বাৰা পৰিপূৰ্ণ হ'ল গতিকে ফলত এযোৰ দুযোৰলেক্ট্ৰনৰ ভাগ বতৰা হ'ল আৰু এনেধৰণে দুযোৰ ইলেক্ট্ৰনৰ যদি ভাগ বতৰা হয় এই বান্ধনীকে আমি ডি বান্ধনি বুলি ক'ম বা ইয়াক অক্সিজেন অনুটো আমি চমুকৈ দেখুৱাবলৈ এনেকে অ' দুটা লেখি তাৰ মাজত দুডাল বান্ধনীয়াকেও দেখুৱাব পাৰোঁ মানে দুযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হৈছে আৰু ইয়াকে আমি ডি বান্ধী বুলি ক'ম ঠিক আছে তেন্তে এতিয়া ত্ৰি বান্ধনিৰ কথা ছাত্ৰ ছাত্ৰীসকলে অট'মেটিক ক'ব পৰা হ'ল যে এক বান্ধনীত যদি এযোৰ হয় ডি বান্ধনিত যদি দুযোৰ হয় তেন্তে ত্ৰি বান্ধনি হ'লে হ'ব তিনিযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা আৰু তিনিযোৰ ইলেক্ট্ৰনৰ দ্বাৰা গঠন ভাগ বতৰাৰ দ্বাৰা গঠন হোৱা বান্ধনী ত্ৰি বান্ধনি বুলি ক'ম আৰু ত্ৰি বান্ধনিৰ কাৰণে এটা খুব ধুনীয়া অনুৰ্গঠন আমি চাব পাৰোঁ নাইট্ৰজেন অনুৰ্গঠন এতিয়া নাইট্ৰজেন অনুৰ্গঠনতো দুটা নাইট্ৰজেন পৰমাণুৰ ইলেক্ট্ৰনৰ মাজত ভাগ বতৰা হ'ব নাইট্ৰজেন আমি জানো সাত নম্বৰত আছে ছেভেন গতিকে টু ডট ফাইভ গতিকে পাঁচটা ইলেক্ট্ৰন আমি দেখুৱাই ইলেক্ট্ৰন বিন্দু যদি আকৌ নাইট্ৰজেন ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইটো আমি নিজৰ ষ্টাইল মতে আকিব পাৰো এইফালেও নাইট্ৰজেনটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচটা ইলেক্ট্ৰনৰ দ্বাৰা এইটো এটা নাইট্ৰজেন পৰমাণু এইটো এটা নাইট্ৰজেন পৰমাণু আচলতে এইটো লিখিব লাগিছিল নাইট্ৰজেন পৰমাণু ছাত্ৰ ছাত্ৰীসকলে শুধৰাই ল'ব নাইট্ৰজেন কৰি ল'লেই হ'ল ঠিক এতিয়া এই নাইট্ৰজেন পৰমাণুটোৱে ইয়াৰ এই তিনিটা ইলেক্ট্ৰনক এইটোৰ বাবে আগবঢ়াব এই নাইট্ৰজেন পৰমাণুতে আঠটাৰ দ্বাৰা পৰিপূৰ্ণ হব আকৌ এই নাইট্ৰজেন পৰমাণুটোৰ যি পাঁচটা আছিল এই পাঁচটাই এই তিনিটাক লৈ আঠটাৰ দ্বাৰা পৰিপূৰ্ণ হ'ল এযোৰ দুযোৰ তিনিযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হোৱাৰ কাৰণে আমি এই বান্ধনিক আমি ক'ম ত্ৰি বান্ধনি বা আমি ইয়াক এনেকৈ আগত তিনি দুডাল দেখুৱাইছিলোঁ এইবাৰ নাইট্ৰজেন লিখি তিনিডালৰ দ্বাৰা দেখুৱাব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকলে এক বান্ধনি ডি বান্ধনি ত্ৰি বান্ধনিৰ কথা বুজি পালে বুলি ভাবিছোঁ যিহেতু চেপ্তাৰটো মূলতঃ কাৰ্বনৰ ওপৰত এইবাৰ আমি কাৰ্বনৰ ক্ষেত্ৰত কেইটামান উদাহৰণ চাওঁ তেন্তে আমি এটা অনু ললোঁ কাৰ্বনৰ দ্বাৰা গঠিত চি এইচ ফ'ৰ কাৰ্বনৰ হাইড্ৰজেন থকা মিথেনৰ ইলেক্ট্ৰনবিন্দু গঠন আমি যদি চাওঁ তেন্তে আমি এনেধৰণে পাম এইটো যিটো আমি পিংক কালাৰ কৰিছোঁ এইটো কাৰ্বন এই কাৰ্বনৰ ইলেক্ট্ৰনকেইটা আমি পুৰণ চিনৰ দ্বাৰা দেখুৱাইছোঁ ওৱান টু থ্ৰী ফ'ৰ এইকেইটা কাৰ্বনৰ ইলেক্ট্ৰন আৰু নেক্সট হাইড্ৰজেনকেইটা আমি কৰি দিছোঁ ব্লু কালাৰ আৰু হাইড্ৰজেনৰ ইলেক্ট্ৰনটো যিহেতু কাৰ্বনতকৈ বেলেগ এটা ধৰণৰ এটা পৰমাণু সেইকাৰণে ইয়াৰ ইলেক্ট্ৰনক আমি ডট দিছোঁ গতিকে এইটো এটা ছাত্ৰ ছাত্ৰীসকলে কৰিব যে এটাত যদি আমি দুইটা যদি বেলেগ বেলেগ পৰমাণু হয় এটাত যদি আমি ডট চিন দিওঁ আনটোত ক্ৰছমাৰ্ক দিব পাৰে গতিকে সেইকাৰণে হাইড্ৰজেনৰ প্ৰতিটোতে এটাকৈ থাকিব কেইটা আছে চাৰিটা গতিকে ইয়াৰ লগত এটা হাইড্ৰজেনৰ পেয়াৰিং হ'ল এযোৰৰ লগত এটা হাইড্ৰজেনৰ পেয়াৰিং হ'ল ইয়াৰ লগত এটা হাইড্ৰজেনৰ হ'ল ইয়াৰ লগত এটা হাইড্ৰজেনৰ হ'ল গতিকে এডাল দুডাল তিনিডাল চাৰিডাল এক বান্ধনিৰ সৃষ্টি হ'ল আৰু ফলত চাৰিটা হাইড্ৰজেনৰ পৰা চাৰিটা ইলেক্ট্ৰন পাই কাৰ্বনৰ ফিলফিল হ'ল আৰু কাৰ্বনৰ পৰা এটা এটাকৈ হাইড্ৰজেনৰ ইলেক্ট্ৰন লৈ প্ৰতিটো চাৰিটা হাইড্ৰজেন ফুলফিল হ'ল গতিকে এইটো এটা মিথেনৰ ষ্ট্ৰাকচাৰ ছাত্ৰ ছাত্ৰীসকলে ড্ৰ কৰিব চাব বুলি ভাবিছো এইবাৰ কাৰ্বন ডাই অক্সাইডৰ ইলেক্ট্ৰন বিন্দু গঠন দেখুৱাবলৈ গৈছে এইটো প্ৰশ্নাৱলীৰ এটা প্ৰশ্ন আছেই ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ কাৰণে আমি নিজে দেখুৱালো কাৰ্বন ডাই অক্সাইড গতিকে কাৰ্বন এটা থাকিব অক্সিজেন দুটা থাকিব আমি মাজতে কাৰ্বনটো আঁকি ললো আৰু ডট চিন ব্যৱহাৰ কৰিলো কাৰ্বনৰ ইলেক্ট্ৰনকেইটাৰ কাৰণে আৰু অক্সিজেন অলপ আগতে আঁকিছো গতিকে দুটা অক্সিজেন দুফালে লগালো এটা অক্সিজেনৰ কাৰণে আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছটা ইলেক্ট্ৰন দি ইলেক্ট্ৰন বিন্দু দেখুৱালোঁ ইটো কাৰণেও দেখুৱালোঁ এতিয়া দুইটা যেতিয়া লগ লগাই দিম এই ছটাৰ লগত এই কাৰ্বনৰ এই দুটা লগ লাগি আঠটা হ'ল এইটো অক্সিজেনৰ এই ছটাৰ লগত এই দুটা লগ লাগি আঠটা হ'ল আৰু কাৰ্বনে প্ৰতিটো অক্সিজেনৰ পৰা দুটা দুটা লাভ কৰি আঠটাৰ দ্বাৰা পৰিপূৰ্ণ হ'ল এইটো কাৰ্বন ডাই অক্সাইডৰ ইলেক্ট্ৰন বিন্দু গঠন এইবাৰ এটা খুব ধুনীয়া ইণ্টাৰেষ্টিং প্ৰশ্ন লৈ গৈছোঁ আঠুটা পৰমাণুৰে গঠিত ছালফাৰ অনুৰ্গঠন গতিকে আমি জানিব লাগে আৰু জানো যে ছালফাৰ অনুটোত ছালফাৰৰ আঠটা পৰমাণু সোমাই থাকে গতিকে এতিয়া এই আঠটা পৰমাণু যে লগ লাগি থাকে ইহঁতেও সহজ উজি বান্ধনিৰ দ্বাৰা বান্ধ খাই থাকে এতিয়া ইয়াতো আগৰ নিচিনাকৈ আমি দেখুৱাবৰ কাৰণে এনেকৈ গুল মাৰ্ক দিব পাৰোঁ কিন্তু আঠটা পৰমাণুত এনেকে গুল মাৰ্ক দিবলৈ যাওঁতে অলপ দেখিবলৈ অসুবিধা হোৱা কাৰণে আমি এনেধৰণে আঁকিছোঁ আৰু এই ষ্ট্ৰাকচাৰটো মনত ৰখা এটা মই বুদ্ধি শিকাই দিছোঁ সদায় মনত ৰাখিব যে ছালফাৰ অনু গঠনটোত সদায় ছালফাৰ এটা বলয় ৰূপত থাকে আৰু সেই বলয় ষ্ট্ৰাকচাৰটো হৈছে এটা ডব্লিউ এতিয়া ডব্লিউ বুলি ক'লে আকৌ অকল এনেকৈ এটা ডব্লিউ লিখি দিলেই নহ'ব আমি ড্ৰয়িং কৰিবৰ কাৰণে যেতিয়া ব'ল কৰি ডাঙৰকৈ এটা ডব্লিউ লিখোঁ আকৌ তলতো এনেকৈ লিখোঁ গতিকে এনেকৈ প্ৰথম ছাত্ৰ ছাত্ৰীসকলে বুদ্ধিটো শিকাই দিছোঁ ডব্লিউ এটা আঁকি ল'ব এইফালেও এনেকৈ ডব্লিউ এটা আঁকি লগ লগাই দিব আৰু প্ৰতিটো মোৰ এনেকৈ পেঞ্চিলেৰে তাৰ লগা অংশবিলাক মোহাৰি মোহাৰি তাতে ছালফাৰ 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 লিখি দিব আৰু দেখিব আঠটা ছালফাৰ হৈ গ'ল এতিয়া কেনেকৈনো সিহঁতৰ মাজত শ্বেয়াৰিং হ'ল সেইটো দেখুৱাওঁ ছালফাৰ পৰমাণু ক্ৰমাংক ষোল্ল আমি জানোৱেই ষোল্ল নম্বৰৰ মৌল গতিকে ছালফাৰৰ ইলেক্ট্ৰনীয় বিন্যাস টু ডট এইট ডট ছিক্স সেইকাৰণে ছালফাৰটো অক্সিজেনৰ নিচিনাকৈ আঁকিব পাৰোঁ মাত্ৰ অক্সিজেনত যেনিবা অ' দিওঁ ছালফাৰৰ ইলেক্ট্ৰন বিন্দু আঁকিলে আমি লিখিম ছাল্ফাৰ লিখি তাৰ বহিদম কক্ষত ছটা ইলেক্ট্ৰন দেখুৱাব লাগে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছটা প্ৰতিটোতে আমি ছটা ছটাকৈ দেখুৱাই দিলোঁ এতিয়া ইয়াকো দুটা লাগে এই দুটা কেনেকৈ পাব ই এই ছালফাৰটোৰ পৰা এটা লৈ আৰু এই ছালফাৰটোৰ পৰা এটা লৈ সহযোগী বান্ধনীৰ দ্বাৰা বান্ধ খায় ই পৰিপূৰ্ণ হ'ব মানে এই ইলেক্ট্ৰন আৰু এই ইলেক্ট্ৰনটো যেতিয়া বান্ধ খাই পৰিব এই ছালফাৰ আঠটাৰ দ্বাৰা ফুলফিল হ'ব ঠিক তেনেকৈ এ ছালফাৰে ইয়াক এটা ইয়াৰ লগত যিহেতু বান্ধনি গঠন কৰিলে এইটো ইও পাই গ'ল নেক্সট এইফালৰ ছালফাৰটোৰ লগত কৰি পেলাই ই ফুলফিল হ'ল ঠিক এইফালৰ ছালফাৰটো ইয়াৰ লগত কৰিয়ে আছে গতিকে আনফালে আৰু এটা ছালফাৰ লগত লগ লাগি ই ফুলফিল হ'ল নেক্সট এইটো ছালফাৰ ইয়াৰ লগত কৰিলে আৰু এটা ছালফাৰ আমি তলৰ ফালে দিয়া ছালফাৰৰ লগত সি শ্বেয়াৰিং কৰি ফুলফিল হ'ল ঠিক তেনেকৈ এইটো ছালফাৰ বা এইটো ছালফাৰ বা এইটো ছালফাৰ প্ৰতিটো ছালফাৰ ছাত্ৰ ছাত্ৰীসকলে খুব ধুনীয়াকৈ চাওকচোন প্ৰতিটোৱে দুটা আন দুটাৰ লগত শ্বেয়াৰিং কৰি কৰি আঠটা ইলেক্ট্ৰনৰ দ্বাৰা ভাগ বতৰা কৰি বাকী দুটা ইলেক্ট্ৰনৰ দ্বাৰা ভাগ বতৰা কৰি কৰি পৰিপূৰ্ণ হয় গতিকে আঁকি চাব আৰু মনত ৰখা বুদ্ধিটো হ'ল এটা কি পেটাৰ্ণত থাকে আৰু ছাল্ফাৰ অন্ধটো ডাব্লিউ পেটাৰ্ণত আছে তেন্তে এইবাৰ এই যি বান্ধনিৰ কথা কৈ আছিলোঁ তাৰ ওপৰত ক'বলৈ গৈছোঁ অৰ্থাৎ সহজ যোগৰ কথা ক'বলৈ গৈছোঁ গতিকে আমি আগতেই গম পাই আহিছোঁ যে যিবিলাকত ইলেক্ট্ৰন গ্ৰহণ ত্যাগ হৈছিল তাত আয়নীয় বান্ধনিৰ সৃষ্টি হৈছিল আৰু আয়নীয় বান্ধনিৰ দ্বাৰা গঠন হোৱা যোগক সহযোগী আয়নী যোগ বুলি কৈছিলো আজি যিহেতু আমি সহযোগী বান্ধনীৰ কথা কৈ আছো তেন্তে এই সহযোগী বান্ধনীৰ দ্বাৰা গঠন হোৱা যোগক আমি কম সহযোগী যৌগ গতিকে সহযোগী যুগক আকবো বুলি কলে আমি ক'ম যে ইলেক্ট্ৰন ভাগ বতৰৰ দ্বাৰা গঠন হোৱা সহযোগী বান্ধনিৰে বান্ধ খাই থকা যোগবিলাকক সহযোগী যোগ বুলি কম যেনেকৈ আয়নীয় যুগৰ ধৰ্ম পাইছিলো আজি এতিয়া সহযোগী যুগৰ ধৰ্মও পাম আৰু এই সহযোগী যুগবিলাকৰ ধৰ্মবিলাক মনত ৰাখিবলৈ আৰু ভাল আয়নীয় যুগৰ যিবিলাক ধৰ্ম পাই আহিছিলোঁ আগৰ চেপ্তাৰটোত ধাতু আৰু অধাতুৰ তাৰ বিপৰীত ধৰ্মবিলাকেই হ'ল সহযোগী যুগ গতিকে আমি প্ৰথমটো ধৰ্ম চাম যে সহযোগী যুগৰ গলনাংক আৰু উত্তলাংক নিম্ন আৰু ইয়াৰ কাৰণটো হ'ল সহযোগী যুগৰ অনুবিলাকৰ মাজৰ যিটো এট্ৰেকশ্যন আন আকৰ্ষণ বা আন্তঃআণৱিক বল সেইটো কম সহযোগী যুগবিলাক বিদ্যুত আৰু অপৰিবাহী সহযোগী যোগবোৰ পানীত অদ্ৰৱনীয় কিন্তু জৈৱ দ্ৰাৱকত দ্ৰৱণীয় মনত ৰাখিবৰ কাৰণে কৈছোঁ মম মম হৈছে এটা সহযোগী যোগ মম পানীত যদি দিওঁ কেতিয়াও সি দ্ৰবীভূত নহয় কিন্তু কেৰাচিন তেল বা এনেধৰণৰ জৈৱ দ্ৰাৱকত যদি দিওঁ দ্ৰৱণীয় আৰু মই যে কৈছোঁ আইনীয় যুগৰ ধৰ্মৰ বিপৰীত হয়নে নহয় এবাৰ ছাত্ৰ ছাত্ৰীসকলে মনত পেলাই চাওকচোন যে আইনী যুগত ইয়াৰ বিপৰীত কথাবিলাকেই পোৱা নাছিলোনে গতিকে খুবেই সহজ ধাতু আৰু অধাতুৰ আয়নীয় যুগ বা আয়নীয় বান্ধনীৰ কথা পালোঁ ইয়াত আমি সহযোগী যুগৰ সহযোগী বান্ধনিৰ কথা পালোঁ গতিকে ভিডিঅ'টোৰ জৰিয়তে আজি এইখিনি কথা জনালোঁ যিখিনি কথা ছাত্ৰ ছাত্ৰীসকলক ভিডিঅ'টোৰ জৰিয়তে বুজাব বিচাৰিছোঁ তাৰে ওপৰতেই গোটেই কথাখিনিৰ ওপৰত প্ৰশ্ন কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে দিছোঁ প্ৰশ্নখিনিৰ গোটেইখিনি কথা ভিডিঅ'টোত আছেই ছাত্ৰ ছাত্ৰীসকলে পঢ়ি পেলাই ভিডিঅ'টো চাই উত্তৰখিনি নিজেই কৰিব পাৰিব গতিকে ছাত্ৰ ছাত্ৰীসকলৰ বাবে দিছোঁ ভিডিঅ'টো চোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে কৰি পেলাব প্ৰথমটো দিছোঁ কাৰ্বনে কিয় চাৰিটা ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ নকৰি ভাগ বতৰা কৰে উত্তৰটো আছেই ভিডিঅ'টোত বুজিলৈ যেনিবা নিজে লিখিলে ভাল হ'ব ছাত্ৰ ছাত্ৰীসকলে দ্বিতীয়টো দিছোঁ সহযোগী বান্ধনি কাক বোলে কেই প্ৰকাৰৰ কি কি এক বান্ধনি ডি বান্ধী ত্ৰি বান্ধনি বুলিলে কি বুজা উদাহৰণ দিয়া কাৰ্বন ডাই অক্সাইডৰ ইলেক্ট্ৰনবিন্দু গঠন কি হ'ব আঠোটা পৰমাণুৰে গঠিত ছালফাৰণুৰ ইলেক্ট্ৰনবিন্দু গঠন কি হ'ব সহযোগী যোগ কাক বোলে সহযোগী যুগৰ ধৰ্মসমূহ কি কি আৰু দিছোঁ সহযোগী যোগৰ গলনাংশ আৰু উত্তলাংশ নিম্ন কিয় ইয়াৰে যে মই কুৱেশ্যন নাম্বাৰ ফ'ৰ ফাইভ আৰু ছেভেনক ৰঙা মাৰ ৰেড কৰি দিলোঁ ইয়াৰ কাৰণটো হ'ল কুৱেশ্যন নাম্বাৰ ফ'ৰ ফাইভ আৰু ছেভেন ইম্পৰটেণ্ট কুৱেশ্যন পৰীক্ষাত আহি থকা কুৱেশ্যন বাকীবিলাকে আমাৰ নলেজটোৰ কাৰণে প্ৰয়োজন হোৱা কুৱেশ্যন কেতিয়াবা পৰীক্ষা দিব পাৰে মই নাহে বুলিও কোৱা নাই আৰু কুৱেশ্যন নম্বৰ ওৱান টু এক প্ৰকাৰে আহি থকা এটা কুৱেশ্যন এইটো ছাত্ৰ ছাত্ৰীসকলে ইম্প'ৰ্টেণ্ট কৰিব গতিকে ওৱান ফ'ৰ ফাইভ এণ্ড ছেভেন ইম্পৰ্টেণ্ট কুৱেশ্যন খুব গুৰুত্ব সহকাৰে চাব ভাবিছোঁ বুজি পাইছে গতিকে এইখিনি বুজি পোৱাৰ পিছত আমি নেক্সট পিছৰ ভিডিঅ'টোত কাৰ্বনৰ আন আন কথাবিলাক ছাত্ৰ ছাত্ৰীসকলৰ বাবে আগবঢ়াই যাম থেংক ইউ